নমস্কাৰ, নিউজ এইটিনৰ এই বিশেষ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনাৰ সৈতে মই গুঞ্জন কলিতা। আজি আমি আপোনালোকলৈ আগবঢ়াম এটা অপৰিকল্পিত আৰু এটা অগতানুগতিক অনুষ্ঠানৰ। আজি আমি সন্ধান কৰিম এনে কিছুমান চৰিত্ৰৰ যিয়ে যান্ত্ৰিকতাৰ মাজতো উদযাপন কৰিব জানে জীৱনক, যিয়ে ব্যস্ততাৰ মাজতো বিচাৰি পায় জীৱনৰ সমস্ত সুখ। আমি এতিয়া আহি উপস্থিত হৈছোঁহি গুৱাহাটী ৰেলৱে ষ্টেচনত। ৰেলযোগে আমি যাত্ৰা কৰিম আৰু চলন্ত ৰেলত আমি আমাৰ এই অনুষ্ঠানটো আপোনালোকলৈ পৰিৱেশন কৰিবলৈ আমি চেষ্টা কৰিম। কাৰণ ৰেলত বিভিন্ন চৰিত্ৰৰ মানুহ লগ পোৱা যায়, বিভিন্নজনে বিভিন্ন ধৰণে ৰেলত যাত্ৰা কৰে, সেই দৃশ্য আমি দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। আহক আমি বিচাৰি যাওঁ। আহক আমি আমাৰ যাত্ৰা আৰম্ভ কৰোঁ। আমি ট্ৰেইন এখনত আমি উঠিছোঁ আৰু ট্ৰেইনত মই যিহেতু কৈছোঁ ইতিমধ্যে যে বিভিন্ন ধৰণৰ চৰিত্ৰ ট্ৰেইনত পোৱা যায়, ৰেলত পোৱা যায়, গতিকে আমি সেই চৰিত্ৰৰ সন্ধানতে আহিছোঁ। আমি ৰেলযোগে আমাৰ যাত্ৰা আৰম্ভ কৰিম আৰু আমি বিভিন্ন চৰিত্ৰৰ সন্ধানত আমি ৰেলখনত আজি উঠিছোঁ আৰু বিভিন্ন চৰিত্ৰৰ সৈতে আমি কথা পাতিম। আমি কিনো পাওঁ আপোনালোকক আগবঢ়াম আৰু আমি কিছু দূৰত আমি কিছু শব্দ শুনিবলৈ পাইছোঁ, কিছু সংগীতৰ শব্দ আমি শুনিবলৈ পাইছোঁ। আমি তাৰে সন্ধানত আমি আহিছোঁ আৰু এয়া মই দেখুৱাইছোঁ। দুজন লোক ইয়াত আছে, তেওঁলোকে হাতত দোতোৰা আৰু ডগৰ লৈ এনেধৰণে সংগীত চৰ্চা কৰিছে। যাত্ৰা ট্ৰেইন চলি আছে, মই পোনে পোনে তেওঁলোকৰ সংগীতৰ মাজলৈকে গৈছোঁ। আমি আহিয়ে আপোনালোকৰ শুনিছোঁ আপোনালোকে দোতোৰা বজাই থকা আমি দেখিছোঁ। দোতোৰাখন কি আপোনালোকে লগত কঢ়িয়াই লৈ ফুৰে নেকি? এইটো আমাৰ অনুষ্ঠান আছে যিহেতু আমি এনেকৈ লৈ যাওঁ আৰু সময় পালে আমি বজাওঁ। এইটো মোৰ প্ৰাণ দেই। কিন্তু আপোনাৰ নামটো জানি ল'ব? মোৰ নাম নাৰায়ণ কলিতা। মই আকাশবাণীৰ বি হাই গ্ৰেডৰ শিল্পী। আমি আচলতে দৰ্শকসকলে জানে আমি আচলতে ৰেল এখনত যাত্ৰা আৰম্ভ কৰিম বুলি আজি ওলাই আহিছোঁ আৰু ৰেলত যিহেতু বিভিন্ন ধৰণৰ চৰিত্ৰ লগ পোৱা যায়, গতিকে এই আমি আহি থাকোঁতে আপোনালোকৰ গান আমি শুনিলোঁ, গতিকে পুনৰ আমাৰ দৰ্শকসকলৰ বাবে আপোনালোকৰ গান এটা, লোকগীত এটা গাবলৈ আমি অনুৰোধ জনাইছোঁ। ভরা ঢল নাই হিরো রইবো করিবো
খুব সুন্দর ধন্যবাদ জানাইছো। আর এই যে আমি রেলত আমি দেখাই গেছো, এই রেলত আমি যাত্রা আরম্ভ করছো, এনে ধরনে আপনাদের সময় পালে নিশ্চয় এই দোতরাখন হাতত লয়? না, এই মর সুরকালের অভ্যাস, গতি মই এই শিকার মানে ঘরের গালিও খাইছো, পড়ব লাগে আর খেতির কাম করব লাগে, বুঝছে নাই? কিন্তু মোর এনেকা একটা হৃদয় লাগি গেল এই দোতরার যে শব্দ আওয়াজ আমি যেটা গাও সেইটাই মোট হৃদয় স্পর্শ করেছে। আর সেই কারণে আপনার ওসরলে আহি মই আন আন এটা মই দৃশ্য মই দেখো শব্দ মই শুনবলে পাইছো, মই সেই দৃশ্য মই দেখুয়াম। এফালে মই দেখিছো গিটার হাতত গিটার লয় হাতত গিটার লয় মাউস অর্গেন লয় এনে ধরনের গান করেছে। পাইছো খুব সুন্দরক এই ট্রেইনত আমি যাত্রা আরম্ভ করছো, রেলত যাত্রা আরম্ভ করছো, আর আপনার যেটা আপনি মিউজিক দিছে একবারে মিলি গেছে, মই আপনার পরিচয়টা জানি লব বিচাৰিছো। মনাশ্রী ব্রজেন চন্দ্র দাস না, মই আর এনেকে অল্প জার্নি করে ফুরো কেতাবা আর ভাল লাগে মানুষের মাজত গিটার বজাই কিনে, সেইখানে আজ ওলাই হয়েছে এইফল ভাই ট্রেনতে কিছু কিছু অল্পমান সবকে আমোদ দিম বলে ভাবিছো। আর মই যদি আকো এবার যদি সেই মিউজিকটা যদি এবার শুনে লোক পড়ো চমুকই, কারণ রেলর যাত্রা আমি দৃশ্য সমান্তরালভাবে দেখাই গেছো, আর আপনি যেটু মিউজিক আপনি এই মাত্র বজালে একবারে মিলি গেছে, এবার যদি বজাই দিয়ে। বিচাৰিছো মই মিউজিক আৰু শুনিম আপোনাৰ, কিন্তু আনফালে আমি দৃশ্য দেখুৱাই গৈছো, তাত এটা লোকগীতৰ দল এটা আছে, আপুনি যদি তালৈ আহি যায় আমাৰ বেছি ভাল হ'ব। আৰু লোকগীতৰ যিটো দল, লোকগীতৰ দলটোৰ ওচৰলৈকে মই পুনৰ যাব বিচাৰিছো, লগতে মই আপোনাকো একেলগে বিচাৰিম, কাৰণ লোকগীত বা আমাৰ যিসমূহ থলুৱা যিসমূহ সংগীত বা এনেধৰণৰ যি লোকগীতসমূহ আছে, এই লোকগীতসমূহ ক্ৰমাত হেৰাই যোৱা বুলি বিভিন্নজনে ক'ব বিচাৰে, কিন্তু এইসকল লোকৰ বাবে এই শিল্প এই সংস্কৃতি যেন আমাৰ মাজৰ পৰা হেৰাই যোৱা নাই, মই পুনৰ তেওঁলোকৰ ওচৰলৈকে আহিছোঁ আৰু আপোনাকো মই আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ।
মই আপোনালোক দুইজনকে মই চিনাকি কৰাই দিছোঁ, তেওঁ আমি এই যাত্ৰাকালত লগ পাইছোঁ। তেওঁ লোকগীতৰ সাধনা তেওঁ কৰি আছে, যেতিয়া সময় পায় তেওঁ লোকগীতৰ চৰ্চা কৰে, হাতত দোতৰা লয়, ডগৰ লয়। মই আপোনাৰ চিনাকিও মই ল'ম, আপোনাৰ ওচৰলৈকে যাম, কিন্তু দুইজনৰ পৰা মই এটা যুগলবন্দী বুলি যদি কয়, শ্যাম কানু দূৰলৈ নাযাবা, সেই গানটো আমাৰ দৰ্শকসকলে সকলোৱে জানে, সেই গানটো দুইজনৰ যদি যুগলবন্দীত মই কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ দৰ্শকসকলে নিশ্চয়কৈ ভাল পাব। ধন্যবাদ জনাইছোঁ। আৰু যাত্ৰীসকলৰ সৈতে মই কথা পাতিম, যাত্ৰীসকলৰ বিভিন্ন জন আছে, মই যদি আপোনাক ওচৰত পাওঁ এনেধৰণৰ বিভিন্ন অনুষ্ঠান পৰিৱেশন ট্ৰেইনত যাত্ৰাকালত আমি পাওঁ, তেনেধৰণৰ অভিজ্ঞতা কিবা ক'ব বিচাৰিব নেকি? আৰু আজিৰ যিটো পৰিৱেশ এইটো সম্পৰ্কে কি ক'ব? ভালেই লাগিছে, ট্ৰেইনত যাত্ৰা সময়ত যদি গান সংগীতৰ এটা চাহ পাওঁ আমি, ভালেই লাগে, শুনি পেলাই ভাল লাগে, ফূৰ্তি লাগে মনত, আৰু কি ক'ম, ভালেই লাগিছে। সাধাৰণতে ট্ৰেইনত এনেধৰণৰ দৃশ্যৰাজি দেখিবলৈ পোৱা যায়, মুঠতে পোৱাই যায়, এতিয়াতো প্ৰায়ে পাইছোঁ এতিয়া ট্ৰেইনত কোনোবা, আজিতো প্ৰগ্ৰামটো দেখিলোঁ দাদাহঁতে, ভালেই লাগিছে শুনি পেলাই, ধন্যবাদ জনাইছোঁ। আৰু এই আজি অনুষ্ঠানটো মই আপোনালোকৰ যদি অনুমতি পাওঁ, আজি যাত্ৰীসকলো আছে, বিভিন্নজনক হয়তো ডিষ্টাৰ্ব দিয়া তেওঁলোকক যুগুতো নহ'ব, গতিকে আমি এই অনুষ্ঠানটো আমি আজি বাহিৰলৈকে লৈ যাব পাৰোঁ নেকি, যদি আমি ক'ৰবাত বহি যদি আড্ডা দি আজি এই অনুষ্ঠানটো কৰিব পাৰোঁ, আপুনি কি কয়? খুবেই সুখী হ'ম আৰু দৰ্শকে চাই ভাল পাব। আপোনালোকৰ দেৰি নহয়তো? দেৰি হ'ব লাগে আৰু। আপোনাৰ পৰিচয়টো মই লোৱাই নাই। মোৰ নাম শ্ৰী মৃদুল চৌধুৰী। হয়, আপুনি কি কৰে আৰু এইটো ডগৰ কেতিয়াৰ পৰা বজায় আপুনি? ডগৰ মই সৰুৰ পৰা বজাওঁ, তথাপি মই ৰেডিঅ'ৰ মই আৰ্টিষ্ট, ডগৰৰ আৰ্টিষ্ট, মই বাঁহীও বজাওঁ। আৰু মোৰ সৌভাগ্য হৈছিল মানে কি, ৰামেশ্বৰ পাঠক ছাৰ যে লোকগীতৰ সম্ৰাট, তেখেতৰ ঘৰত মই থাকি পেলাই লোকগীত শিকাৰ উপৰিও বাদ্যযন্ত্ৰবোৰ কেনেকৈ মানে বজাব লাগে তেখেতে মোক বিভিন্ন ধৰণে শিকাইছিল, আৰু তেখেতৰ আশীৰ্বাদ লৈ পেলাই আজি এইখিনি মানে হেৰি কৰি আছোঁ। মই আপোনাৰ পৰিচয়, আপুনি ক'ত কাম কৰে আৰু এই যিটো আপুনি বজাইছে এনেধৰণৰ আচলতে ষ্টাইলটো যদি কওঁ, এইটো আমি সাধাৰণতে দেখা নাই, কিন্তু এইটো জেনেৰেলি হ'লকে ফ্লেমেংকো ষ্টাইল বুলি কয়, এইটো অৰিজিনেল হ'ল মানে কি স্পেইনৰ হয়। আমাৰ জেনেৰেলি ইয়াতে ধৰক যেনেকৈ প্লেকথামেদি বজায়, ইয়াত খালি আঙুলিৰে বজাব লাগে, সেইটো অলপ মানে অলপ কষ্ট হয়, কষ্টকৰ হয়, সেইটো বহুত দিন মানে সাধনা লাগিব। মই কমচে কম 12-13 বছৰমান সাধনা কৰাৰ পিছতহে মই এইখিনি পাইছোঁ। আপুনি শিকিছে ক'ত? কাৰণ আমি যদি অসমৰ প্ৰেক্ষাপটত যদি চাওঁ তেনেধৰণৰ প্ৰায় দেখিবলৈ পোৱা নাযায়। যিহেতুকে ইয়াতে আমাৰ ফ্লেমেংকো বজোৱা খুব কমে, যিহেতুকে আজিকালিতো মানে আপোনাৰ মোবাইল ওলাইছে, বহুত মাধ্যম ওলাইছে, তাৰ পৰাই মানে কি মানে কপি ৰাইট কৰাৰ নিচিনা হৈছে, আল্টিমেটলি মানে ড্ৰোনৰ নিচিনা শিকিবলৈ হৈছে। আপুনি একেলগে তিনিটা ইনষ্ট্ৰুমেণ্ট, আপুনি মাউথ অৰ্গেন আপুনি বজাইছে, হাৰমনিকা বজাইছে, আপুনি গীটাৰ বজাইছে আৰু পাৰ্কাশ্যনটো আপুনি লগত ৰাখিছে। আৰু এই এই যিটো আপোনাৰ সংগীত যিটো চৰ্চা বা এনেধৰণে যি ফ্লেমিংকো ষ্টাইলটো আপুনি কথা ক'লে, এইটো আপোনাৰ স্পেইনৰ বুলি কৈছে আপুনি, এইটো আমাৰ এই অসমত আপুনি কেনেধৰণে এইটো ব্যৱহাৰ আপুনি কৰিছে? এইটো ব্যৱহাৰ মানে ধৰক আজিকালি আমাৰ অসমত হিপ হপ আহিছে, চব বাহিৰা বস্তু আহিছে, গীটাৰ আহিছে, মই ভাবিছোঁ যে ফ্লেমেংকো চলে আমাৰ ভূপেন হাজৰিকা গানবিলাক মই অৰ্কেষ্ট্ৰা কৰি কিনে নিব চেষ্টা কৰিম। আমি এবাৰ ভূপেন হাজৰিকা দেৱৰ গান শুনিম ফ্লেমেংকো ষ্টাইলত, লগতে আমাৰ এই লোকগীতৰ শিল্পীসকল আছে, কিন্তু আমি বাহিৰলৈকে যাম। হয় নিশ্চয়, মই বাহিৰলৈকে যদি আপোনালোকে সহায় কৰে নিশ্চয় যাম। আমি দৰ্শকসকল আমি এতিয়া বাহিৰলৈকে ওলাইছোঁ, আমি এই যাত্ৰা তেওঁলোকৰ ইমানতে সামৰিবলৈ আমি আচলতে বাধ্য কৰোৱা টাইপে হৈছে।
আৰু আমি এইবাৰ কোলাহলৰ পৰা কিছু আঁতৰি আহি উপস্থিত হৈছোঁহি মহাবাহু ব্ৰহ্মপুত্ৰৰ পাৰত। ৰেলৰ যাত্ৰা সামৰি আমি এই স্থানতে এতিয়া আমাৰ বাকী অনুষ্ঠান আপোনালোকলৈ আগবঢ়াম। মই আপোনাৰ ওচৰলৈকে আহিছোঁ। পৰিৱেশটো কি ক'ব, কেনেকুৱা পাইছে? সঁচাই ইয়াৰে পৰিৱেশ সঁচাই মধুৰ। মানে অলপ আগতে আমি ট্ৰেইনত আছিলোঁ, ইয়াত আহি কিনে ইমান মনটো ইমান ভাল লাগিছে। সঁচাকৈ ব্ৰহ্মপুত্ৰ বুলি ক'লেই মনটো একদম ভ্ৰমণ নিচিনা পবিত্ৰ হৈ যায়। সঁচাই জেগাটো বিৰাট ধুনীয়া তাৰমানে। আৰু আন যি মোৰ সৈতে যাত্ৰী মই পাইছিলোঁ ৰেলত, মই আপোনাৰ পৰা মই জানিব বিচাৰিম, কেনে পাইছে স্থানডোখৰ, কেনে পাইছে? বুঢ়ালীটোৰ মানে মহিমা অপাৰ। আৰু এই বুঢ়ালীটোক লৈ ভূপেন দাই বহুত গীত ৰচনা কৰিছে, ইয়াতকৈ তাৰ মানে বেলেগ হ'ব নোৱাৰে। আজি আমি ভূপেন দাৰ গান হ'ব লাগিব, ব্ৰহ্মপুত্ৰৰ পাৰত আমি আছোঁ, গতিকে ব্ৰহ্মপুত্ৰৰ পাৰত আমি আপোনালোকলৈ আগবঢ়াইছোঁ আমাৰ পৰৱৰ্তী অনুষ্ঠান। আৰু এতিয়া আমি ভূপেন হাজৰিকা দেৱৰ এটা গান আপুনি যদি গীটাৰত যদি সুৰ যদি আপুনি তুলিব পাৰে, কি সুৰ তুলিব বিচাৰিব এই পৰিৱেশটো চাই? এই পৰিৱেশটো সঁচাই ভাল লাগিছে, কিন্তু ভূপেন হাজৰিকাৰ গান মানে বজাব ভয় লাগে। তেওঁটো মই চেষ্টা কৰিম, কিয় ভুল হ'ব ক্ষমা কৰি দিলে অকণমান বজে। ঠিক আছে। পিছফালে ভৰা লুইত আৰু আপোনাৰ গীটাৰত ভূপেন হাজৰিকাদেৱ ৰ বিদেশী বন্ধু, ই এক সুন্দৰ গীত তেওঁ ৰচনা কৰি গৈছে। গতিকে এই পৰিৱেশটোক লৈ আৰু আপোনাৰ এই যি ফ্লেমিংকো ষ্টাইলৰ আপুনি কথা কৈছে, এই ফ্লেমিংকো ষ্টাইলত আপুনি আমাৰ যিসমূহ সংগীত আছে তাক কেনেধৰণে আমি ব্যৱহাৰ কৰিব পাৰোঁ? এতিয়া গীতসমূহ এনেকুৱা হৈছে, ধৰক মই বিশেষকৈ গানৰ বিষয়ে মানা যোন সেইটো মই ষ্টুডেণ্টক কওঁ, যিটোকে গানত আজিকালি হিপ হপ আহিছে, চবখিনি আপোনাৰ ৰেপ আহিছে, কিন্তু আমাৰ মিউজিক মানে কি ইনষ্ট্ৰুমেণ্টেল বা গানবিলাক সেনেকুৱাকৈ ইনষ্ট্ৰুমেণ্টেল বুলি ঠিকেই লৈছে, কিন্তু বাহিৰৰ বস্তুহে বজাইছে। আমাৰ ইয়াৰ অসমীয়া গানবিলাক যেন বাহিৰত নিব পৰা নাই, সেইটোকে মই মানে প্ৰায় আমাৰ এই অসমীয়া গানবোৰ আমি বিশ্ব দৰবাৰলৈকে লৈ যাব লাগিব। মই ভাবি আছোঁ যে এনেকৈ মই মানে কি অৰ্কেষ্ট্ৰা কৰি কিনে নিম বুলি মই ভাবি চেষ্টা কৰি আছোঁ। পুনৰ আপোনাৰ ওচৰলৈকে আহিম, কিন্তু যিসকল আমাৰ লোকসংগীতৰ যিটো দল আছে তেওঁলোকৰ সৈতে আমি কথা পাতিম, আৰু তেওঁলোকেও আহি এই যি পৰিৱেশ ব্ৰহ্মপুত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰ ভৰা লুইতৰ বুকু, আৰু এই ভৰা লুইতৰ বুকুত তেওঁলোকে এনেধৰণে বহি লৈছে, আৰু তেওঁলোকক তেওঁলোকৰ পৰৱৰ্তী গান ইতিমধ্যে ৰেলত তেওঁলোকে আমাক তেওঁলোকৰ অনুষ্ঠান পৰিৱেশন কৰি শুনাইছে। পুনৰ যদি আপোনালোকৰ মাজলৈ গীতৰ মাজলৈ আহিব পাৰোঁ, আমাক কি গান শুনাব এতিয়া? শ্ৰীকৃষ্ণৰ কালীয় নমন, যিটো গোপ শিশুবিলাকক মানে কালিয়ে মানে হেৰি কৰিছিলে, গতিকে সেই কালীয় নমনৰ এটি গীত গাবলৈ লৈছোঁ শ্ৰীকৃষ্ণৰ। আমি গানৰ মাজলৈ গৈছোঁ।
ধন্যবাদ জানাইছো। খুব সুন্দর পরিবেশত আপনাদের এই আজি আমাক অনুষ্ঠান আপনাদের পরিবেশন করে আমাক দেখালে। মই জানিব বিচারিম, আপনি ইতিমধ্যে আমাক কৈছে আপনি কত কাম করে, আপনি ইতিমধ্যে আমাক কলে, তার মাজতো আজির পরিবেশত, আজির প্রেক্ষাপটত যদি আমি কথাটো কও, লোকসঙ্গীত আমার যুগ আছে ক্রমাৎ হেরাই যাব ধরেছে, কিন্তু আপনার নিচিনা কেজনমান মানুষের প্রচেষ্টাত এতিয়াও সজীব হয়ে আছে। গতি এই যে আমার লোকসঙ্গীতর যুক্ত শিপা, শিপাডাল ধরে রাখবলে আমি কি করব আপনার, আপনি কি ভাবে? এটা আমি জনমুখত প্রচার করব আর লোকগীত এনেকা বস্তু, এটা আমার পিতৃ মাতৃস্বরূপ, ই কেতিয়াও হয়তো এতিয়া অল্প চাহিদাটা কমিছে, কিন্তু এটি আহিব বলে আমার একটা বিশ্বাস। কারণ লোকগীত শুনা মানুষ এতিয়াও আছে, বিভিন্ন অনুষ্ঠানত লোকগীত খুব কমেই দেয়, কিন্তু তথাপিতে তাদের মাজত লোকগীত শুনা মানুষ আছে। আর আমি কেজন মানে বর্তমান মানে এই বস্তুটো রাখি আছো, তারমানে মোর লগতে আছে, মই নামবিল কব লাগিব। এজন হয়েছে পাঠক স্যার, তো অলরেডি তারমানে গুছি গলেই, তখন পরলোক হল, বাইদেউ সুন্দরভাবে লাগি আছে, এটাও চর্চা করে আছে ধনদা বাইদেউ। তারপরে জনসংযোগত কাম করেছিল তখেতে নরেন দাস, তখেতো লোকগীততেই লাগি আছে। তখন অকল লোকগীত বিলা আমার অসমত যিমান লোকগীত আছে, বিভিন্ন ভাষার লোকগীত আছে, তেখেতসকলে তেখেতে করে আছে। তারপরে আমার পাঠশালার বসন্ত পাটগিরিদেব, তেখেতো একটা জনপ্রিয় নাম, গতি তেখেতেও লোকগীত লোকগীত মানে সাধনা করে আছে, আর বিভিন্ন ধরনের পুরনি গীতবিল মানে কালেকশন করে আছে। মানে ধন্যবাদ জানাইছো। আর তিনগী যুবক মানে দেখবলে পাইছো, আপনার কোরপা আছে হঠাৎ এনে ধরনের? ওয়েল, আমি মানে নিপন বসুমতারী, আর আমি দীপাঙ্কর নীলোৎপল, আমি তিনিও খুব মরমর বন্ধু। আর আমি আজি মানে প্রায় আমি ইয়ালে আহো, এনেকা সুন্দর একটা মানে একটা ইমান সুন্দর একটা ঠাই, আর লগতে আহি পেলে আজি হঠাৎ আচরিত হয়ে গেছে যে ইমান সুন্দর একটা অনুষ্ঠান দেখি আছো। আমিও লই আহিছিল গিটার লগতে। আপনাদের এনে কি করে আছে? আমি আমি তো বাই আমি প্রফেশন, আমি মিউজিশিয়ানে হয়, মই বাৰু গান মানে প্রতি দেওবারে আপনাদের হয়, আমি আহো প্রত্যেক দেওবারে, আমি আহো, ভাল লাগে। আমার ঘটনাটো হল, আমি তেওলোকক আৰু আমি তিনিজন আমি রেলত আমি যাত্রাটো আরম্ভ করেছিল, আর রেলতে তেওলোকক লগ পাই আজি আমি বলো আজি এনে ধরনের আমি সংগীত চর্চাই করো, আমি উলাই আহিলো এই দুখরলে আর আপনালোকক পালো। গতি আপনালোকক তো এনে খালি হাতে মই যাব নিদিও, গতি আপনালোকর পৰা এটা কিন্তু মই আপনালোককো আমার আজি এই অনুষ্ঠানটো বিচাৰিম, আর আপনালোকক আপনালোকর অনুষ্ঠান পরিবেশন যদি আমার কারণে করে দিয়ে। ঠিক আছে, ভাল লাগিল, আমারও ভাল লাগিল। এটা এটা অনুষ্ঠান আপনালোকর পৰা চাই লো, আর আপনালোকর ভাবে তেওলোকর এটা অনুষ্ঠান। আপনালোকর ব্যান্ডটোৰ কিবা নাম আছে নেকি? সদ্যহতে আমি এতিয়ালৈকে আমি সব ইন্ডিভিজুয়াল আর্টিস্ট হয় সকলে, কিন্তু আমি ফুৰিবলৈ আহিছো আজি আসলে। গতি তেওলোকর অনুষ্ঠানটো আপনালোকলে আগবঢ়াইছো। চকু জোৰ মেলিলো আইৰে কোলা, হাঁহি কি বুজিলো দাদাৰ ধেমালি, খং কি দেখিলো দেউতাৰ দুচকুত, ভাল বেয়া শিকিলো বায়ে পঢ়ুৱা, আজি হে বুঝিছো মই সোঁৱৰণি কি, আজি হে ভাবিছো মই হেৰুৱালো কি, লৰালি মোৰ লৰালি, লৰালি মোৰ লৰালি। মায়ে শিকোৱা শিকোৱা
সৰু গীত এটি মনত পৰে কথাটো হল কি কম, ইমান সুন্দৰ ঠাই এডোখৰত আহিছো, আহি পেলাই আপোনালোককো পালো, আৰু এতিয়া মানে কবলৈ ভাল লাগিছে যে গীতটিৰ লগত এই ঠাইডোখৰৰ কিবা এটা মিল মোৰ অনুভৱ মিল গৈছে। আমি যদি ঠাইডোখৰ আমি যদি চাব পাৰোঁ, ঠাইডোখৰ চাম, আমি কথাও পাতিব পাৰোঁ কৰোঁতে। আৰু নিপন, আপোনাৰ পৰা জানিব বিচাৰিছোঁ, এতিয়া আপুনি প্ৰফেচনেল চিংগাৰ হিচাপে আপুনি কাম কৰি আছে, আপোনাক আমাৰ দৰ্শকসকলে নিশ্চয়কৈ জানিব যে বিভিন্ন অনুষ্ঠান আপুনি হয়তো পৰিৱেশনো কৰিছে, গতিকে এই যি সংগীতৰ আজিৰ যি পৰিৱেশটোৰ লগত আপোনালোকক পাই আমি খুবেই আনন্দিত হৈছোঁ। আৰু এটা যদি সৰু
আপুনি যদি বড়ো ভাষাত এটা যদি আমাক দিব পাৰে, যেটো আপোনাৰ ৱাও, এটা এটা বড়ো যদি আমি ধুন এটা শুনিব পাৰো, বড়ো গান এটা যদি শুনিব পাৰো। বড়ো ঠিক আছে, বড়োটো ফক গাব পাৰোঁ বা মই নিজেও গাইছোঁ। মোৰ বড়ো এলবামৰ এটি গীত ৰিচেণ্টলি ৰিলিজ হৈছে অলপমান আগতে, আৰু কেইবাটাও গীত মই গাই আছোঁ, বড়ো মুভি কেইখনমানতো গাই আছোঁ, ৰিলিজ হ'ব। কিন্তু কথা হ'ল কি, আপুনি যিহেতুকে বড়ো ভাষাৰ মানে এটা ট্ৰেডিশ্যনৰ প্ৰতি ইণ্টাৰেষ্ট লৈ পেলাই কথাটো সুধিছে, গতিকে মোৰ গীতটোত, ল'ৰালী গীতটোত মই যিটো লাইন সন্নিৱিষ্ট কৰিছোঁ সেইটো মই অকণমান গাই দিব বিচাৰিছোঁ, লগতে বুজাই দিব বিচাৰিছোঁ, যিহেতুকে চাগে আপোনালোকে আপুনি বুজি নাপাব নাপায়, সেইকাৰণে আপোনাক বুজাই দিওঁ। কথাটো হ'ল, ইয়াত কোৱা হৈছে যে সৰুতে মোক মায়া শিকোৱা বড়ো গীতেটি মনত পৰে, মানে আপোনাক দে পঢ়াই দে বাবু ভালদৰে পঢ়া শুনা কৰা সেইবুলি কৈছে, মাকে কৈছে, দে পঢ়াই দে জানো লেখা পঢ়াই দে, লেখা পঢ়াৰ গোলা জানি গুণি যাবলা, মানে লেখা পঢ়া নকৰিলে তুমি জ্ঞানী গুণী নহ'বা, তেতিয়া কি হ'ব, মান মন্দন সোনাতে বেনা দুৰ্বলা, তেতিয়া তোমাক মানুহে মান সন্মান নিদিয়ে, গতিকে দে বাবু দে পঢ়া শুনা কৰ, দে বাবু ভালদৰে পঢ়া শুনা কৰি ডাঙৰ মানুহ আগবাঢ়ি যা। আগৰ দিনত তাৰমানে আগৰ দিনত আই বোপায়ে মানে কৈছিলে আৰু ল'ৰা ছোৱালী, গীটাৰখন বজাও, এইখন অৱশ্যে বেছিদিন হোৱা নাই বজাও, এইখিনে স্পেচিয়েলি গীটাৰখন বজাও আৰু, স্পেচিয়েলি যদি এইটোৰ আমি যদি কিবা এটা ধুন এটা যদি আমাক শুনাই দিয়ে, হয় নেকি, আচ্ছা ঠিক আছে, অলপমান বেছি নহয়, গানো গাই আছিল কিন্তু আমি দেখিছোঁ, গান গাওঁতে গান নাখালে কি, খুব সুন্দৰ গীত গাই থাকে, গানটো আপুনি গাব লাগিব, আৰু আপোনাৰ এই সংগীত চৰ্চাৰ বিষয়ে জানিব বিচাৰিছোঁ। আচ্ছা মই কৈ আছোঁ বাৰু, সংগীত একচুৱেলি মই গীটাৰ নহয়, একচুৱেলি মই গানেই গাইছিলোঁ আগৰ পৰা, গান তেতিয়া মই ক্লাছ ফ'ৰত আছিলোঁ, ক্লাছ ফ'ৰত তেতিয়া মায়ে মানে এডমিশ্যন কৰি দিছিলে, তেতিয়া মানে গম পোৱা নাছিলোঁ যে গান গাব লাগে, কিন্তু আমাৰ কি আছিলে সৰুতে মানে কি জুবিনদাৰ, চবৰেতো হাই দিলে হয়, জুবিনদাৰ গান শুনিছিলোঁ, ক'ৰবাত গ'লেও জুবিনদাৰ গান শুনো, মানে ইমান ক্ৰেজি আছিলোঁ মানে, পিছত কি হ'ল এনেকৈ শুনোতে শুনোতে গানৰ প্ৰতি ইমান ইণ্টাৰেষ্টেড হৈ গ'লোঁ, ফাৰ্ষ্ট পাৰ্চন বুলি ক'ব লাগিলে জুবিনদা ক'ব লাগিব, তাৰপিছত এনেকৈ আৰু মোৰ এনেকৈ নলবাৰীত শিক্ষা গানৰ শিক্ষা গ্ৰহণ কৰিলোঁ। আচ্ছা ঠিক আছে, মই ইয়াতে গাই দিছোঁ অকণমান গীটাৰখন, ঠিক আছে, ফুৰা
খুব সুন্দৰ আপোনাৰ আপুনি নিজে সৃষ্টি কৰিছে যেতিয়া খুব সুন্দৰ হৈছে আৰু আমি আমাৰ দৰ্শকসকলে নিশ্চয়কৈ উপভোগ কৰিছে মই আপোনালোকৰ হৈতে পুনৰ কথা পাতিম কিন্তু এবাৰ আপোনাৰ ওচৰলৈকে আহিছো আপুনি আৰম্ভণিৰ পৰা দেখিছো আপুনি কান্ধত এই যেটো বাদ্যযন্ত্ৰ এটো নাম কি বুলি কয় ডালবুকা বুলি কয় ডালবুকা বুলি কয় লগতে আমাৰ যেটো ডগৰ ডগৰটো আপুনি লৈছে আৰু এটো এটো কি নাম কয় সেকার্স সেকার্স বুলি কয় আৰু এটা পকেটত আপোনাৰ দেখিছো এবিলাক পারকাশন ইনষ্ট্ৰুমেন্ট গোটেইখিনি আৰু ভৰিত মই দৰ্শকক দেখুৱাইছো ভৰিত তেওঁ পিন্ধি লৈছে এই তেওঁ পাইল হয় এটো আমাৰ ইণ্ডিয়ান ইনষ্ট্ৰুমেন্ট হয় হয় কিন্তু ডান্সাৰবিলাকে ভৰিত পিন্ধে আৰু আমাৰ বহুত ক্ষেত্ৰত পাইল ইউজ হয় আৰু ৰিদম ছাইডটোত কি হয় যেনেকৈ ড্ৰামাৰে মানে হাই হেডটো ভৰি দি বজায় তো ইণ্ডিয়ান পাৰ্কাশ্যন হিচাপে মই পাইলটো ইউজ কৰিব খুজিছোঁ পাইলটো ইউজ কৰি মই যদি আপোনাক যদি কওঁ যে তেওঁলোকৰ পৰা আমি স্পেচিয়েলি এটা এটা গান আপোনালোকৰ তেওঁলোকৰ পৰা শুনিলোঁ আপুনি আপুনি আমাৰ দৰ্শকসকলক স্পেচিয়েল কি দেখুৱাব বিশেষ কি দেখুৱাব কিবা যদি দেখুৱাবলৈ কওঁ বিশেষ মোৰ লগত এটা ইনষ্ট্ৰুমেণ্ট আছে ডগৰ হয় মই ডগৰটো অকণ প্লে' কৰি দিছোঁ কাৰণ আমাৰ নতুন জেনেৰেশ্যনে আমাৰ বাহিৰৰ পৰা যিবিলাক ইনষ্ট্ৰুমেণ্ট হয় আমি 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 অকণ এইটো ছাইডত যদি যাব পাৰোঁ কাৰণ পিছফালে আমি দেখুৱাইছোঁ মহাদেৱৰ মূৰ্তি এটা আছে মহাদেৱৰ লগত ডগৰৰ সম্বন্ধটো আমি সকলোৱে বুজি পাওঁ গতিকে এই দুখৰ স্থানৰ নিচিনা সুন্দৰ স্থান হ'বই নোৱাৰে গতিকে আপুনি যদি এইখিনিত আহি আমাক যদি এই বিশেষ বজাই শুনাই ঠিক আছে মই অলপ প্লে' কৰিছোঁ হয় ধন্যবাদ জানাইছোঁ আৰু আপোনাৰ নামটো কি কৈছিলে নীলোৎপল সিং নীলোৎপল সিং আপোনাৰ এই সংগীত চৰ্চা কেতিয়াৰ পৰা মোৰ ঘৰ নগাঁৱত মই 2006 গুৱাহাটী আহিছিলোঁ ইয়াতে আমাৰ পৱন বৰদলৈ ছাৰ তবলাৰ চবেই জানে তেখেতৰ তাত অকণমান তালিম লৈছিলোঁ তবলাৰ তাৰপিছত লৈ পেলাই মই দেখিলোঁ যে মানে আমাৰ সেইটো গাঁৱত যিটো বস্তু নাছিলে ইয়াত আহি মই গম পালোঁ মই এটা সৰু ঠাইত বজাইছিলোঁ পংকজ শৰ্মা সন্তুৰ বজাই তেখেতে মোক কিবা মানে ভাগ্যবশতঃ মোৰ ভাল ভাগ্য আছে মই লগ পালোঁ তাৰপিছত 2000 সেনেকৈ বজাই পেলাই মই দেখিলোঁ 2 পায় তেতিয়া মই দেখিলোঁ যে মিউজিক কৰিলে পইচা পায় নেকি আমাৰ গাঁৱত সেইটো নাছিলে তাৰপিছত মই লাহে লাহে গম পালোঁ আচ্ছা ভালকৈ যদি অকণমান বজোৱাটো কৰোঁ তেতিয়াহ'লে তাৰ পৰা আৰ্নিং চ'ৰ্চ এটা আহিব পাৰে আৰু প্ৰফেচনেল মিউজিকটো আমাৰ গাঁৱতকৈ গুৱাহাটীত এটা ভাল লেভেলত আছে আৰু নতুন টিনেজাৰ যিখিনি আছে তেওঁলোকেও মই বহুতক দেখা পাইছোঁ বহুত ভালকৈ চৰ্চা কৰি আছে আমি সংগীতৰ কথা আৰু পাতিম দৰ্শকসকল কিন্তু এই মুহূৰ্তত তেওঁলোকৰ এই যি অনুষ্ঠান আৰু আছে আৰু যিসকল আমি শিল্পী আমি ট্ৰেইনত লগ পাইছিলোঁ ৰেলত লগ পাইছিলোঁ সেইসকলো আছে কিন্তু এইখিনিতে সময় হৈছে এটি বাণিজ্যিক বিৰতিৰ
বিরতির পিছত স্বাগতম জানাইছো আপোনালোকে চাই আছে আমার এই বিশেষ অনুষ্ঠান শিপা এক সন্ধান। আর আমি পূর্বতে কইছো আজি কেটামান চরিত্র আমি সন্ধান করে উলিয়াইছো, আর সেই চরিত্র কেটার হতে আমি আছো বর্তমান মহাবাহু ব্রহ্মপুত্রর পারত। আর এই পরিবেশের লগত মিলাক আপনার পরা আর কেটামান গান আমি শুনিম। কি গান আমাক শুনাব? ঠিক আছে, আমি এবার আমি গোটেকিটা মিলি পেলায় একটা সুন্দর দীপাঙ্করে একটা গাব, ময়ে কইছো তেও গাবলে খুব সুন্দর গীত, এটি ঋত বতর এটি গীত আৰু তেখেতে অকণ গাব, আৰু লগতে আমি দুয়োটা মেচআপ কৰি পেলাই গাই দিম। ঠিক আছে, মই দৰ্শকসকল তেওঁলোকৰ গীতৰ মাজলৈকে আমি আপোনালোকক লৈ যাব বিচাৰিছোঁ। আমি অকমান বেলেগ এটি গীত গাই দিও। আমার আজি নদীর এই সুন্দর পরিবেশ চাই পেলায় গাবলে মন গেছে গীত এটি, আমার সকলের পরিচিত আমার মরম শিল্পী পাপন দার গীত এটি, হয়নে? দি দি জীবন রাখিছিল হাসি, কোনে আহি জানো অজানিতে দিলে হিমচি, বুকুর ইমান ব্যথা তই জানো জানো মোর নদী। আর এই পরিবেশ নদী গানের সমান হবই নয়, তাতে অঙ্গরাগ পাপন মহন্তর এই গানটি সকলের প্রিয়। আমি আমার শিল্পী সকলের ওর যাও, আমি তললকে যাম আর তলত যখন আমার শিল্পী আছে তেওঁলোকৰ সহ আমি কথা পাতিম। কিন্তু আপনার এই যীত চর্চা আজি তিনিওগী আপনাদের এনে ধরনের ওলাই আছে, আপনার সদায় এনে ধরনের আপনার পোয়া হয় প্র্যাকটিস করা হয় নে? আসলে নহয়, আমি খুব খুব মানে অকেশনালি কেতিয়াবাহে আহোঁ। আজি হঠাৎ আমি ফোনা ফোনি করল করে পেলায় বোলো আজি অল্প ফুড়বলে যাও, খুব সুন্দর একটা ঠাই আছে, ইমান সুন্দর একটা আজি মন্দির, এই প্রথম আইসো মানে আজি আসলে ইমান ভাল লাগিছে।
আৰু হঠাৎ আপোনালোক যে পাই গলো আচলতে কি কম, মানে এক মণি কাঞ্চন সংযোগ হৈ গৈছে ইয়াতে আমাৰ আমাৰ বাবেও, কাৰণ আমি এনেধৰণে আমাৰ অনুষ্ঠানটো হ'ব বুলি ভবাই নাছিলো। হয় হয়, কাৰণ আমি অন্য ধৰণে আমি আজি ৰাতিপুৱাই আমি ওলাই আহিছিলো। হয় হয়, আৰু ওলাই আহি আমি এই বিভিন্নজনক লগ পাইছো আৰু এতিয়াই আপোনালোকক আপোনালোকৰ যুগলবন্দী এটা যিটো কয়, আচ্ছা যুগলবন্দী এটা আমি কিন্তু কৰিব লাগিব। ঠিক আছে, যুগলবন্দী আমি এতিয়ালৈকে দুই তিনিগৰাকী শিল্পী লগ পাইছো ইয়াতে আৰু আমি এতিয়া ভাল লাগিব, এতিয়া বেছি ভাল লাগিব, এতিয়া ভাল লাগিব গোটেইবোৰে। হয়, আৰু এই আজি আজিৰ এই পৰিৱেশটো, আজি আমাৰ এই যিটো দেওবাৰৰ যিটো অনুষ্ঠানটো, আৰু মই দেখুৱাইছোঁ তেওঁক, আমি ট্ৰেইনত লগ পাইছিলোঁ, ৰেলত লগ পাইছিলোঁ, আৰু তেওঁ যি আজি আমাৰ সাধাৰণতে দেখিবলৈ নোপোৱা যিটো স্পেনিছৰ যিটো ষ্টাইল গীটাৰৰ, তেওঁ সেই ষ্টাইলত তেওঁ গীটাৰ বজায়, আৰু তেওঁৰ সৈতে আপোনালোকৰ লগত এটা যুগলবন্দী কিন্তু মই এই এতিয়াই মই চাব বিচাৰিম। আৰু পুনৰ আপোনাৰ ওচৰলৈকে আহিছোঁ, আৰু এই যিসকল নৱপ্ৰজন্ম আছে তেওঁলোকো আহি এই স্থানত আহি উপস্থিত হৈছে, এই আমাৰ অনুষ্ঠান তেওঁলোকে চাইছে, গতিকে আপোনাৰ লগত তেওঁলোকৰ এটা যুগলবন্দী, তাৰপিছত আমাৰ যিটো লোকগীতৰ দল আছে একেলগে আপোনালোকৰ এটা অনুষ্ঠান আমি চাম। এতিয়া আপোনালোকৰ এটা যুগলবন্দী আমি এটা চাই ল'ব বিচাৰিছোঁ। ধন্যবাদ জনাইছোঁ, খুব সুন্দৰকৈ আপোনালোকে আমাৰ বাবে অনুষ্ঠানটো পৰিৱেশন কৰিলে। আৰু এতিয়া আমি পুনৰ সেই আমি ৰেলত লগ পোৱা সেই প্ৰথম দলটিৰ ওচৰলৈ যাব বিচাৰিছোঁ, আৰু শেষত আমি আটাইয়ে মিলি এটা অনুষ্ঠান একেলগে আমি পৰিৱেশন কৰিম দৰ্শকসকল, আৰু আপোনালোকৰ বাবে এই যিটো যুগলবন্দী, যুগলবন্দীটোত আমি তেওঁলোকক আমি একেলগে বজাবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু পোনপ্ৰথমে আমি এই যিটো লোকগীতৰ যিটো দল আছে দলটোৰ আমি একেলগে বহিছোঁ, আৰু এতিয়া পুনৰ অনুষ্ঠানৰ মাজলৈ গৈছোঁ আৰু আমাৰ অন্তিমটো অনুষ্ঠান। দৰ্শকসকল, এয়াই আছিল আজি আমাৰ শিপা এক সন্ধানৰ বিশেষ অনুষ্ঠান। অহা দেওবাৰে অন্য ধৰণে এক অনুষ্ঠান আপোনালোকলৈ
আগবঢ়াই লৈ আহি তাৰ বাবে চাই থাকিব নিউজ 18 অসম। জীবন